एक गोल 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 মই দুবাৰ দুবাৰ পাৰ হলো, অৱস্থা বেয়া হৈ গৈছে। ফুল থ্ৰটল ফুল থ্ৰটল। গাইজ বাইক পৰি গল এক্সপাছ 200। ৱেল হেল্ল' গাইজ, দিছ ইজ ইয়ৰ নিকো ভাই এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল নিকো ব্লগছ। আশা কৰোঁ ভালে আছে সকলোৱে। আপোনালোকে কমেণ্ট কৰি আছে নিকো দা ডেইলি ভিডিঅ' দিয়ক, ডেইলি ভিডিঅ' দিয়ক, কিন্তু মই দিব পৰা নাই। মই কৈছিলোঁ মোৰ বেমাৰ হৈ আছে, মেডিচিন চলি আছে, সেইটো কাৰণে বেছি কষ্ট হোৱা নাই। যিমান পাৰোঁ বইল খাই আছোঁ, মাছ মাংসটো বন্ধই, কি ক'ম আৰু। ত' যি নহওক, আজি ছানডে, এতিয়া বাজি আছে 7:30। আইডিয়াত কৈছিলোঁ অকণমান বেছি হ'ব পাৰে, মানে ঘড়ী চৰি পিন্ধা নাই, পাহৰি গ'লোঁ। ঘৰৰ পৰা ওলাই আছোঁ, আছোঁ ৱাইফাই দোকানৰ সন্মুখত, মানে এছকেৰ কাৰণে ৰখি আছোঁ। বাইক একদম টিপ টপ, যোৱাকালি ইঞ্জিন অইল চব চেঞ্জ কৰাই দিছোঁ, টেনশ্যন নাই। আজি মই গৈ আছোঁ আসাম বাইকাৰ্ছৰ ৰাইডত, মানে ময়ূৰ ভাই কিবা এডভেঞ্চাৰ ৰাইড পাতিছে, যোৱাকালি ফোন কৰিছিল কিবা ভাই আহিবা ভাল লাগিব। ত' মই এইটো মটৰক্ৰছ টায়াৰ লগাইছোঁ, আগে পিছে পূৰা আজি ফালাফালি হ'ব, নে কি কয়, মাটি উলি ঢিম খেতি হৈছোঁ। আহি পালোঁ গাইজ, লোকেশ্যন দেৰি হৈ আছিল, সেইটো কাৰণত গোপ্ৰ অন নকৰিলোঁ। ইফালে গোটেইকেইখন বাইক ৰখোৱা আছে, এক্সপাল্ছ, টাইগাৰ, এক্সপাল্ছ, ভি ষ্ট্ৰম, 320 এডভেঞ্চাৰ, ইফালে এক্সপাল্ছ, ইফালে মাজত ESD এডভেঞ্চাৰ এখনো আছে। চবে কথা চথা পাতি আছে, অকণমান সময় ৰখি কেনে ইয়াৰ পৰা ওলাই যাম। আজি পূৰা ফুল ফালাফালি হ'ব নেকি। আকৌ নেক্সট কেতিয়াবা আৰু পাতা হ'ব, তেতিয়া আহিব পাৰিম। অ'কে গাইজ, ৰেডি হৈ গ'লোঁ। এতিয়া বাজি আছে 8:56, বাছ ইয়াৰ পৰা ওলাব লাগে। ৰাতিপুৱা ৰাতিপুৱা ওলাই কিনে বহুত ভাল লাগে, ৰাইড বুলি ক'লে আৰু কি লাগে। আৰু গাইজ, আজি আমি ক'ত যাই আছোঁ কোৱা নাই ন, ভিডিঅ'টো চাই থাকক, গম পাই যাব। যোৰাবাট হৈ কিনে সোণাপুৰ হৈ তাৰপৰা লেফ্ট টাৰ্ণ মাৰি সোমাই যাম। সোণাপুৰৰ পৰা লেফ্ট টাৰ্ণ মানেতো আইডিয়া কৰিব পাৰিছে চাগে, ভিডিঅ'টো চাই থাকক, সকলোবিলাক গম পাই যাব। বাইকত পেট্ৰলো নাই, পেট্ৰলো ভৰাব লাগিব, বাকী কোনোবা কোনোবা ব্ৰেকফাষ্ট কৰা নাই, চ' টিট বিটত ৰখিব যোৰাবাটৰ ব্ৰিজৰ ওচৰত। মইতো খাই আহিছোঁ, মই মানে আজিকালি সোনকালে উঠোঁ, তামাম ঔষধ চলি আছে, ৰাতি ভাত খাই কিনে ঔষধ খাব লাগে, ৰাতিপুৱা খালী পেটত খাব লাগে, আকৌ খাই উঠি কিনে খাব লাগে, কি ক'ম আৰু, কি যে বেমাৰ ধৰিছে। আহি পালোঁ গাইজ 9 মাইল, বৰ্তমান আছোঁ পেট্ৰল পাম্পত, মানে বাইকত পেট্ৰল কম আছে, পেট্ৰল ভৰাই লওঁ। আৰু গাড়ী চাওক না, ৰাতিপুৱা ৰাতিপুৱা ইমান গাড়ী ক'ত যাই আছে, বাপৰে, তামাম ভিৰ লাগিছে। কপাল ভাল, এজন দাদা আহি কিনে সুধিল কি লাগে, পাৱাৰ নে নৰ্মেল, বোলো নৰ্মেল। অ'কে, ৰাতিপুৱা ৰাতিপুৱা তামাম কামাই হয় ন, চব গাড়ীতে ভৰ্তি, আপোনাৰ একাউণ্ট খোৱা নেকি, অ' মজা। বতৰটো চাওক না, ইফালে কেনেকুৱা আছে, পূৰা ফগি ফগি, দেখাই নাযায়, সন্মুখত পাহাৰ আছে, পাহাৰ দেখা নাযায়, পূৰা ফগ। ফাৰ্ষ্টত মই ভাবিছিলোঁ ধোঁৱা, কিন্তু ধোঁৱাটো চব জেগাত নাথাকে ন। ইয়াতে কি হৈছে, ৰাতিপুৱা ৰাতিপুৱা তামাম চেকিং নেকি, চেকিং নহয়, ডিউটিত আহিছে চাগে। ইয়াতে ৰখিছোঁ, কোনোবা কোনোবা ব্ৰেকফাষ্ট কৰা নাই, মইতো ঘৰত খাই আহিছোঁ, ৰাতিপুৱা উঠি জলপান খাইছোঁ, তাৰপিছত মেডিচিন খাইছোঁ, আৰু এতিয়া পাৱাৰ লৈ ল'লোঁ, পাৱাৰ বহুত দিন পাছত, এইটো অৰুণাচলতে ফাৰ্ষ্ট খাইছিলোঁ 2017 নে 18 নেকি, আৰু কোনোবাই স্মক এফেক্ট দি আছে, কোনে দি আছে এইটো নামটো নকওঁ, কিন্তু কোনোবাই দি আছে আৰু। এতিয়া পাৱাৰ খাওঁ আৰু ইয়াৰ পৰা ওলাই যাওঁ। আহি পালোঁ গাইজ ডিগাৰু, এতিয়া আমি যাব লাগিব এইটো ছাইডে, আজি মজা লাগিব, ভয়ংকৰ উৰি আছে বাইক, এইমাত্ৰ বাইক বহুত ওপৰৰ পৰা পৰিছে উৰি কেনে। পাই গ'লোঁ PRP ভেলী, এয়া চাওক ইয়াতে লিখা আছে ধুনীয়াকৈ, ইফালে এখন বৰ্ড আছে, সিফালেও আছে, চলো এতিয়া যাওঁ পাৰ্কিঙত। মোৰ বাইকৰ এটা সৰু চাই প্ৰব্লেম হৈ আছে, মানে এইটো টায়াৰ লগাই কিনে মই অফ ৰোডিং কৰা নাছিলোঁ, এনেকৈ এনেকৈ লৰি কিনে টায়াৰত লাগি যায়, এইখন এতিয়া খুলিব লাগিব।
বাইক তাতে পার্ক করে দিল। ইয়াতে একটা কাউন্টার আছে, ইয়ার টিকিট লব লাগে, মানে অফরোডিং করলে 100 rupees কই পার হেড দিব লাগে। এয়া তিনটা তিনটা টিকিট, ইয়াতে মেটাপ মোর আর নাবাডর আছে, বাকি সিরাজার খন সিরাজাক দি দিল। এটা গই আছো খানা অর্ডার করিব কারণে, অফরোডিং করি তামাম ভুক লাগিব ন, হেতু কারণে আগে ভাগে অর্ডার দি থই যাও, আই কেনে খাইলাম। ওয়েলকাম টু লাঙ্গুরস রেস্টুরেন্ট। বাপ রে, খাতার নাম দিছে গাইস। টিকিট লব, টিকিট পালু বেটা পালে নেকি গাইস? টিকিট থ্যাংক ইউ গাইস, টিকিট তো লৈ লক। ও গাইস, টিকিট তো লৈ লক। টিকেট টিকেট মই অলপ টেনশনত পৰি গৈছিলো, ৰেঞ্জ পাম নে নাই, কিন্তু ময়ূৰ ভাই কোৱাৰ পিছত কলে কি ৰেঞ্জ মোৰ লগত আছে, বেছিক ৰেঞ্জ খিনি খুলি যাব, টেনশ্যন নাই। এলেংকি নালাগে, এইটো আছে, এই দুটা আছে, এইটো নালাগে খুলিব। শিয়ৰ শিয়ৰ, এইটো তলৰ হয়। ওকে গাইজ, মেটগাৰ্ড খোলা হৈ গ'ল। এয়া চাওক, এইখিনি জেগাত টায়াৰ লাগি থাকে, এইখন এতিয়া ইয়াতে থৈ যাওঁ, যোৱাৰ সময়ত বান্ধি লৈ যাব লাগিব। এতিয়া গাইজ ব্লেক কফি খাই আছো, মানে টোপনিটো ভালকে ভাঙা নাই, সেইটো কাৰণত আৰু গাইজ আজি বেছি কথা নকওঁ, মানে অফলোডিং কৰিলে কথা কৈ থকা অসুবিধা হয়, যিমান পাৰো ৰ ৰ ৰাখিম ভিডিঅ'। আচ্ছা, ইয়াতে টিকেট চেকিং হ'ব। মরে যাগা নাকি উলাই নাই? চাওক না বাইক কি হয়ে গেল। লৈ আছো, ৰবা ৰবা, হ'ব বেগ লৈ আহোঁ। বাইকখন সিফালে হালোৱা, তুমি নামা, নাযায় নাযায়, আৰু অলপ নাযায়, এই হৈ গৈছে হৈ গৈছে। ৰবা ৰবা ৰবা, আকৌ ফচি যাব, ঘূৰি আছে। অ' মই দুবাৰ দুবাৰ পাৰ হ'লোঁ, অৱস্থা বেয়া হৈ গৈছে, এক্সপ্ৰেছ এখন ফাঁচি গৈছিল, সেইখন ওলালোঁ, গোটেই লেতেৰা হৈ চেচ, জোতা চাওক না কি হ'ল। আৰু ইফালে হিমালয়ান ফাঁচি আছে, সেইখন টানি আছে চবে। গেৰেণ্টি
ৰবা সন্মুখৰ পৰা লম ৰবা যাবনি যা যাবনি দিবা ৰবা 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 যা যাবনি দিবা টানি দিওঁ তাৰে আগত ধৰাই নাযায় নহয় ফুল থ্ৰটল ফুল থ্ৰটল চুইচ অফ চুইচ অফ অ নাই নাই সি হুম আটকি গৈছে তাতে তাক ওলাই ৱাটাৰ প্ৰুফ বুট কাৰ কাৰ আছে সোমাই যোৱা নোৱাৰিলে আহি যাম কথা নাই চাবিটো অফ কৰি ল'ব লাগিছিল নেকি এইখন হিমালয়নে পৰিছিল অকণমান আগত বাইক এৰি দিছো চাওক বাইক নিজে নিজে ষ্টেণ্ড হৈ আছে মানে পুৰা বাইক ডবি গৈছে অ ভাই বাইক চোৱা নিজে ষ্টেণ্ড হৈ আছে এৰি দিছো এখন ওলাব কোনে আ ৱাটাৰ প্ৰুফ হ'ব এটা দেখছে নে কৰণতে কৰণে মুখ লাগি গ'ল কাৰোবাৰ এইমাত্ৰ কি কৈছিলে নিজে নিজে ষ্টেণ্ড হৈ আছে লেভেল মোবাইলৰ ধোকা দিছে বাইকৰ ধোকা দিছে চবেই ধোকা দিছে বাকী জিনক গাইছ মজা লাগি আছে এনেকুৱা এডভেঞ্চাৰ কৰিব লাগে মাজে মাজে নেপাল মনত পৰছে না লোৱাৰ মুষ্টেং এই নদীটো পাথৰ আছে ওলাই যাব পাৰি কিন্তু ইয়াতে চাওক না টাইগাৰ কিমান সোমাই গৈছে চকা আধাতকৈ বেছি তলতে আছে চাওক না 20% ওলাই আছে 80% তলত চবে টানো টাইগাৰ ঘূৰাই লৈ আহিলো এইবাৰ বোলে ESD এডভেঞ্চাৰ যাব এইখনে ফচি গ'ল কিয়া হ'গা গাইজ বাইক পৰি গ'ল এক্সপাছ 200 পাৰ হৈ আহিছে সেইখিনিৰ পৰা আমি টানিছো সেইটো কাৰণে ভিডিঅ' কৰা নাছিলো ইয়াতে বাইক পৰি গ'ল একদম এণ্ড পইণ্টত পৰি গ'ল পুৰা উইলি মাৰি আছে উইলি মাৰি আছে এ বেটা উইলি মাৰি আছে ৰেচিং ট্ৰেকত উইলি মাৰিছে ব্ৰেক মাৰি ৰাখা ব্ৰেক মাৰি ৰাখা চব বাইক অনা হৈ গ'ল এতিয়া লাষ্ট ভি ষ্ট্ৰম চুজুকি ভি ষ্ট্ৰম এইখন আহি গ'ল নেকি ফচি গ'ল বাইক টানি টানি অৱস্থা বেয়া হৈ গৈছে চবতকৈ বেছি বাইক টানিছোঁ মেধা বাৰু মই ন মোৰ ভায়ো আছে লগত মোৰতো জোতাৰ অৱস্থা নাই চাওক না আজি যে মোক ঘৰত কি ক'ব ন হিচাপ নাই ডাইৰেক্ট ক'ব নালাত পৰি কেনে আহিছে অ' চেঞ্জ চিষ্টেম বল দিয়া উঠি গৈছে এতিয়া আহিব জিপচি